নমস্কার, পুৱাৰ প্ৰথমটো বাতৰিৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই ঋতুৰাজ মেধি লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। অসম মেঘালয় সীমান্তত এই পৰ্যন্ত উত্তেজনা অব্যাহত। শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল অসম মেঘালয় সীমান্তত গুলীবৰ্ষণৰ দৰে ঘটনা সংঘটিত হ'ল। অসম আৰক্ষীৰ গুলীত ছয়গৰাকীকৈ লোকৰ মৃত্যুৰ পাছতে এতিয়া জ্বলি উঠিছে পাহাৰীয়া ৰাজ্যখন, আৰু তাৰ মাজতেই অসমৰ পৰা যোৱা বাহনসমূহক মেঘালয়লৈ যোৱাৰ আদবাততে ৰখাই দিয়া হৈছে। প্ৰশাসনে সতৰ্কতামূলক ব্যৱস্থাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু নিশাৰ ভাগত মেঘালয়ৰ শ্বিলঙৰ পৰা অসম অভিমুখে আহি থকা এখন স্কৰ্পিঅ' বাহন একাংশ উদণ্ড লোকে বাট আগচি ধৰি অগ্নি সংযোগ কৰাৰ খবৰো আহি পৰিছে। এই ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। অসম মেঘালয় সীমান্তত এই পৰ্যন্ত উত্তেজনা অব্যাহত আছে। মেঘালয়ত অসমৰ লোকক আক্ৰমণৰ লক্ষ্য কৰি লোৱা হ'ল। এখন স্কৰ্পিঅ' বাহন ৰাজপথৰ ওপৰত দাউ দাউকৈ জ্বলাই দিয়া হ'ল। মেঘালয়লৈ অসমৰ লোকক নাযাবলৈ আহ্বান জনাইছে অসম আৰক্ষীয়ে। আৰু গুৱাহাটীৰ পৰা মেঘালয় অভিমুখী যাত্ৰীসকলক যোৰাবাটৰ পৰাই উভতাই পঠাইছে আৰক্ষীয়ে। নিশা মেঘালয়ত জ্বলাই দিয়া হ'ল অসমৰ এখন স্কৰ্পিঅ' বাহন, AS01DK5958 নম্বৰৰ স্কৰ্পিঅ' বাহনখন জ্বলাই দিলে দুৰ্বৃত্তই। এদল যুৱকে আগচি ধৰি জ্বলাই দিলে বাহনখন। জালুপাৰা অঞ্চলত সংঘটিত হৈছে ভয়ংকৰ ঘটনা। আজিও তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে সীমান্তত। এই পৰ্যন্ত মেঘালয়ৰ বিভিন্ন প্ৰান্তত কৰ্তন কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। গুলীচালনাৰ পাছতে উত্তপ্ত হৈ পৰিছিল অসম মেঘালয় সীমান্ত। আৰু ঘটনা সংঘটিত হোৱাৰ পাছতে জিৰিকিন্দেম থানাৰ OCক নিলম্বন কৰা হৈছে। জিলাখনৰ আৰক্ষী অধীক্ষককো শাস্তিমূলকভাৱে বদলি কৰা হৈছে। কেতবোৰ নিশাৰ ভাগৰ দৃশ্যাংশ এই মুহূৰ্তত টাইম ইটৰ দৰ্শকসকলক দেখুৱাইছোঁ। টাইম ইটৰ সোঁফালৰ স্ক্ৰীণত দেখুৱাই থকা দৃশ্যাংশসমূহলৈ মন কৰক। ইয়াৰ ৰাজপথৰ দাঁতিত অসম অভিমুখী এখন স্কৰ্পিঅ' বাহন দাউ দাউকৈ জ্বলি উঠিছে। এটা দুৰ্বৃত্তৰ দলে বাট আগচি ধৰিছিল ক্ষোভৰ বহিঃপ্ৰকাশ হিচাপে। ইতিমধ্যে স্কৰ্পিঅ' বাহনখনত অগ্নি সংযোগ কৰাৰ খবৰ আহি পৰিছে। তীব্ৰ উত্তেজনা এই পৰ্যন্ত বিৰাজ কৰি আছে সমগ্ৰ মেঘালয়ত। অসম মেঘালয় সীমান্তত শেহতীয়াকৈ যি ভয়ংকৰ ঘটনা সংঘটিত হ'ল, এই ভয়ংকৰ ঘটনাই এতিয়া উত্তৰ পূৰ্বাঞ্চলৰ চুবুৰীয়া ৰাজ্যসমূহত স্বাভাৱিক প্ৰভাৱ পেলোৱা দেখিবলৈ পোৱা গৈছে। আচলতে অসম মেঘালয় সীমান্তৰ এই ঘটনাৰ আঁৰৰ ৰহস্য কি, আচলতে প্ৰকৃতাৰ্থত কি হৈছিল সমগ্ৰ ঘটনাটো, সেই সন্দৰ্ভত আমাৰ হাতত এক মন্তব্য আছে, যি মন্তব্যত এগৰাকী বন কৰ্মীয়ে শিহৰণকাৰী বৰ্ণনা আগবঢ়াইছে। সেই বৰ্ণনা এই মুহূৰ্তত টাইম ইটৰ দৰ্শকসকলক শুনাই লৈছোঁ। ফরেস্ট আর পুলিশে মিলি জয়েন করে মানে পেট্রোলিং মারি আসলে পেট্রোলিং মারি থাকতে মানে এখন গাড়ি কুন্দা ভর্তি এখন গাড়ি পাইছিল। গাড়ি পাওয়ার পিছতে সেই গাড়ি জব্দ করলে, জব্দ করেছে মানে একবারে কার্বি আংলং আর মেঘালয় বর্ডার। এটা গাড়ি পামচার করে দিলে, পামচার করার কারণে ইহতে আনিব পারা নাই। যেটা এই ফরেস্টর মানুষখিনি আমিও মুখরু ফরেস্ট ক্যাম্পতে আছো, আমাক লৈ গৈছে রাতি ডিউটিতে আছিল। কি নাম আপনার? অভিমন্যু দাস। তেওঁলোকে কি সুরঙ্গভাবে কুন্দা সরবরাহ করে আছিল? আপনার মাথাত সুত কেনে পালে? তার যেটা গৈছিল, গৈখিনি তারপর দেখা পাইছো সিহঁতে লাহে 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 মানুষকেইটা খাসিয়া মানুষখিনি মানে হাতে হাতে দা জং লৈখিনি লাখুটি লৈখিনি ঘেরাও করলে, ঘেরাও করে ধাক্কা থাকি করেছে। ধাক্কা থাকি করার পিছতে মোর মূরত মারিছে দাউদি, দাউদি যেটা মূরত মার দিছে তারপর মই অল্প মানে চকু ঘুরা দেখা পাই গলো, পুরা মূরটা ঘুরাই গেছে। তারপর সেই সময়তে দেখিছো মানে ফায়ারিং হয়েছে,
ফাইৰিং হোৱাৰ পিছতে মোক এইজনে গাড়ী এখন ওচৰত আনি কৈছে যুঁত যেনে তেনে উঠ বুলি কৈছে। তেতিয়া মই ফ্ৰণ্ট দৰজাত উঠি ফাইৰিংটো প্ৰথমে কোনে কৰিছিলে সেইটো মই গম নকৰোঁ, কিন্তু মোক প্ৰথম মোক মূৰত মাৰিছে। কোনে মাৰিছিলে? এই খাচীয়াকেইটাই, দুৰ্বৃত্তকেইটাই। অঁ, এই দুৰ্বৃত্ত মানে মাৰাৰ পিছতে মই মাথা যেতিয়া চকৰা আহি গৈছে তেতিয়া ফাইৰিঙৰ আৱাজ শুনিছোঁ। এতিয়া কোনে কেনেকৈ কৰিছে সেইটো মই ভালদৰে গম নাপাওঁ। তাৰপিছত মই গাড়ীত উঠি ফ্ৰণ্ট ছিটত বহিখিনি মানে ওলাই আহিবলৈ সক্ষম হৈছোঁ। কিমানজনীয়া দুৰ্বৃত্ত দল আছিল? কমচে কম দুখৰ পৰা আঢ়ৈশ মানুহ হ'ব। ইতিমধ্যে দেখা গৈছে পাঁচজনকে লোক নিহত হৈছে গুলীয়া গুলিত। মেঘালয় চৰকাৰে ইতিমধ্যে কৈছে যে অসম আৰক্ষীৰ পৰা ফালৰ পৰা ফায়াৰিং কৰা হৈছে। ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে জিৰগিটিং ছাৰৰ অচিক নিলম্বন কৰিছে, এছ পিকো বদলি কৰিছে। আপুনি যিহেতু সৰজমিন তদন্তত সৰজমিনত আছিল, আপোনাৰ মতে কি ভাবে এইটো কাৰ গাফিলতিৰ ফলত বা কাৰ দুখৰ ফলত এনেকৈ এটা পৰিস্থিতি আহিব লগা হ'ল, অসম আৰু মেঘালয়ৰ সীমাত তেনেধৰণৰ এটা পৰিস্থিতি হ'ব লগা হ'ল, কি ভাবে আপুনি? আচলতে মেইন উদ্দেশ্যটো কি, ক'ৰ পৰা এই ফায়াৰিংটো হৈছে? জব্দ কৰাৰ কাৰণে সিহঁতে আগতে এনেকা ধমকি চমকি দিয়ে, মেঘালয়ৰ পৰা আহি অসমৰ পৰা চোৰাং কাঠ লৈ লৈ যায়। ফায়াৰিং মানে সিহঁতে প্ৰায় সময়তে মানে কুণ্ডাবিলাক লৈ যায়। কুণ্ডা যেতিয়া গছবোৰ যেতিয়া কাটি দৈলিং কৰি গৈ আছে, খাচীয়া দুৰ্বৃত্ত কিছুমানে লৈ যায়। ক'ৰ হয় তেওঁলোক? মেঘালয়ৰ হয়। ক'ৰ? অসমৰ গছ কাটি? অসমৰ গছ কাটি লৈ যায়। আপুনি তাৰে ফৰেষ্টৰ কৰ্মী হয়? অঁ, মই ফৰেষ্টৰ, মই গাৰ্ডৰ হয় কিন্তু ফৰেষ্টৰ আণ্ডাৰতে মই কৰ্মী হয়। আপোনালোকে বাধা প্ৰদান? বাধা প্ৰদান কৰিছিলোঁ। বাধা প্ৰদান কৰাৰ কাৰণে আজি এই পৰিস্থিতি হৈছে। মোৰ মূৰতে দাউৰে ঘাপ মাৰিছে, মই হ'লেও মই চেঞ্চলেছ হৈ পৰি গৈছিলোঁ। হ'লেও মানে যেনে তেনে আকৌ উঠি চুচৰি বাগৰি আহি মই প্ৰাণ ৰক্ষা কৰিছোঁ। আপোনাৰ লগৰজন? মোৰ লগৰজন মই পিছতে গম পাওঁ যে তেখেতে এক্সপায়াৰ হৈ গ'ল। কি নাম আপোনাৰ? মোৰ নাম শ্ৰী অভিমন্যু দাস। আপোনাৰ ঘৰ? মোৰ ঘৰ কাকি। আপুনি আপুনি ফৰেষ্টৰ কোনটো অফিচত কাম কৰি আছিল? মুগ্ৰু অফিচত। ঘটনাটো তাতে হৈছিল? তাতে হৈছে। আপোনালোকে কুণ্ডা লৈ যোৱা গাড়ীখন বাধা দিয়াত আজি পৰিস্থিতি হৈছে? হয় হয়। এখন গাড়ী আছিলে? এখন গাড়ী আছিলে। এতিয়া বৰ্তমান আপুনি ক'ত আছে? মই এতিয়া বৰ্তমান হাম আছো।